বৰ সহযোগ কৰিছে সাফেট ডিটারজেন্ট ব্র্যান্ড নিউ হনাই আৰু আনলিমিটেড হেলোটিউন চেঞ্জেস ফ্রি অন ওয়েনকাপ কিন্তু এখন ঘৰৰ মৰম আদৰ সেবোৰ বেলেগত বিচাৰি পাম নে থানা লৈকে যাওঁ নেকি বা মানুহ মাৰি দিবৰে কাপেৰি বুলি ডাক্তৰৰ লগত পলাই গ'ল কি কোৱা তিনিটা বজাত পাইছোহি নাই টোপনি ভাঙিলে ক'ত বুলি ক'লা নাই নাই মই হা কোনেও গম নাপায় গৈ আছো ৰবা বৌ কৰবালৈ গুচি যাবলৈ কাপোৰ কানি বেগ দেখোন ইয়াতে আছে তাকেই ময়ো ভাবিছো কেনেবাকৈ বৌক বাৰু কোনোবাই কিডনেপ কৰা নাইতো বৌক কিয় কিডনেপ কৰিব মনমোহন ডাক্তৰৰ ওচৰলৈ গ'ল কালি ৰাতিয়েই গ'ল এতিয়ালৈকে নাই অহা দেখোন ঘৰ ক'তনো তাৰ অৰিজিনেল সোণাপুৰত এখেতে কোৱা মতে নগাঁৱৰ কিবা মুকুট শৰ্মা চাৰিআলিৰ ওচৰতে থাকে নেকি কেনেবাকৈ যদি তাতো নেপায় তেন্তে আমি সন্দেহ কৰাটোৱে হ'ব পাৰে বৌয়ে এনেকুৱা কৰিব বুলি ভবাই নাছিলো মোৰ যে এতিয়া কিবা লাজ লাজহে লাগিছে অ' আমাৰ এখেত আহি পালে অ' মই ইয়াত আছো কি কৰিছা দুইজনী ইয়াত বৌৰ বেগ আৰু কাপোৰ কানি নোহোৱা হৈছে নেকি চাইছো ঠিকেইতো আছে চব বৌ ডাক্তৰৰ লগত যোৱা নাই বুজিছা তোমাক এনেই পঠালো গৈছে কি অঁ সি কেইবাদিনো ধৰি আমলাপতি ভাড়াঘৰত নাই সোণাপুৰৰ ঘৰতো নাই অঁ সোণাপুৰত নাই বুলি আপুনি কেনেকৈ জানিলে মই কালি ৰাতিয়ে গ'লো সোণাপুৰলৈ ৰাতিটো তাৰ ঘৰত কটাই এতিয়া আহিছো আপুনিতো মোক ক'ব পাৰে মোবাইলে নিনিলো দৌৰাদৌৰিত অ' মোবাইল নিনিলে ময়ো আগতে তেনেকুৱাহে আছিলোঁ আমাৰ মৰিগাঁৱত হ'ব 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 অনবৰতে আমাৰ মৰিগাঁৱত আমাৰ মৰিগাঁও গাই থাকিব নালাগে এনেই টেনশ্যনত আছোঁ সি এনেকুৱা কৰিব বুলি একদম ভবা নাছিলোঁ দেই বৌ যোৱাটো মানে সঁচা নগ'লেনো দুইটা একেলগে নাপাত্তা হ'ব নেকি হে তেৰি কিয় যে এইখন ঘৰলৈ মই তাক আনিছিলোঁ নহয় চব মানে মোৰেই ভুল হেৰি ৰ'বচোন শুনিছে কি হ'লনো আপোনাৰ কিয় ভুল হ'বনো আপুনি তাক ভাল কামৰ কাৰণেহে ইয়ালৈ আনিছিলে নাই নাই মোৰে ভুল কোনে ক'লেহে হেৰি তুমি এনেকুৱা কৰিবা বুলি ভবা নাছিলো বৌ ভবা নাছিলো দেউতাৰ বিশ্বাস তুমি শেষ কৰি দিলা বহিলে যে চোতালত শুই থাকিলে বেয়া দেখিব সেইকাৰণে বহি আছো আৰু নহয় ঘৰ হিচাপ কৰি হ'ল ঘৰটোৱে হ'ল দেখা নাই এইটো পাকঘৰ এইটো বেডৰুম হৌৰা মই ঘৰটো কিমান ফুট হ'ব সেইটোহে হিচাপ লৈ আছো ঘৰ মিস্ত্ৰীয়ে বনাব উল্টা পুল্টা কথা কিয় কোৱা চাহ খাবলৈ ইচ্ছা নাই জাষ্ট ফৰ শ্ব' খাওক থেংক ইউ লুচি বনাম নেকি ইমান মই নিদিবাও হৈ ক'লো যে হাৰ্ট এটেক চেটেক হৈ মৰি থাকিম কিনো কথা কয় দিয়ক মাথাটোকে মালিচ কৰি দিম নিমখ দিছিলা নে চেনি দিছিলা চেনি দিছো কম হ'ল নেকি আপোনাৰ চুলি পকিছে দেখোন আজিহে দেখিছা আগৰ পৰা চুলি পকা আছে কথা কৈছে তাই নহয় দেখি ভাল লাগিছে কানাই হাইলাক ৰাধা কৃষ্ণ
কিয় আহিছে আপুনি ইয়ালে? আগৰ মাৰটো পাহৰিলে? তই কি ভাবিছ? এনেই তোক পিটিব নোৱাৰো। পাৰো, তেতিয়া মোৰ ভুল আছিল, সেইকাৰণে সহ্য কৰি আছিলো। এতিয়া কি লাগিবলৈ আহিছে? হা, লাগিবলৈ আহিছে? নাই নাই অহা অ, চৰকাৰী ঘৰ এটা আহিছে, তাকে তোক সুধিবলৈ আহিছো। আমাক চৰকাৰী ঘৰ নালাগে নহয়, আমাৰ তিনিতলীয়া বনাবতো ন? তিনিতলীয়া কলিজা কাৰণে বনাও? ক'ত? তুমি চাহ একাপ বনাই নোযোৱা ভবদালে, যোৱা। বা ডাঙৰ মানুহ হ'লেও যোৱা, কি চাই আছা, যোৱা। দৃষ্টি কি হ'লেও কানাই, ডাইৰেক্ট তিনিতলীয়া যে। মদ খাই আহি ৰাতি হুলস্থুল কৰিলোঁ, তাকে ইহঁতক পতাবলৈ ঘৰটোকে বনাই দেখুৱাইছোঁ আৰু। আচ্ছা, বেঙেনা, এদিন হ'বই নিজৰ ঘৰ। মই তোক সহায় কৰিম। কিয়? মই তোৰ যিমান বেয়া কৰিলোঁ সেইখিনি তাৰ প্ৰায়চিত্ত কৰিম। আচ্ছা, তই তাজা তাজা খবৰ এটা গম পাওঁ নে নাপাওঁ? কি খবৰ? দশৰ পৰা বয়সজনী ডাক্তৰৰ লগত পলাল নহয়। আপুনিও পলাক? কি ক'লি মানে? মানে আৰু কি, তই কোৱা কথাটো গাঁৱৰ ৰাইজক ক'বগৈ লাগে, সেইকাৰণে মোৰ ওচৰলৈ আহিছ মানুহঘৰ বদনাম কৰিবলৈ। ভালে ভালে যা। তই কিন্তু পস্তাবি। পস্তুৱাচোন চাওঁ। পস্তুৱা লাগিবি। ৰেখা হ'লনে? আহা। ৰেখাক ক'লে মাতিছেনো? ৰেখাক লগত লৈ বৌহঁতৰ ঘৰৰ পৰা আহোঁ। বৌ মানে কাবেৰী বৌ? এইখন ঘৰত আৰুনো বৌ কোন আছে? ৰেখাক নিব নালাগে দিয়ক, মই যাওঁ। তুমি বৌহঁতৰ ঘৰটো চিনি পোৱা? পাওঁ। হাও, ওৱা, কোনফালেদি যায়, পাথৰি হৈ নে বৰঘাট হৈ? কিনো কথা কয় অ, কেনিও যাব নালাগে, এইটোৱে ঘৰ দেখোন। হেৰা, মই এইটো ঘৰৰ কথা কোৱা নাই, বৌৰ অৰিজিনেল ঘৰৰ কথা কৈছো। মাকৰ ঘৰ ক'ত? নাজানো নহয়। নাজানা যদি উস্তাদি মাৰা কিয়? চব কথাতে পেক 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 পেক। ৰেখা, অ আহিলা, বোলা। তুমি ঘৰটো প্ৰপাৰ চিনি পোৱা নহয়? পাওঁ, আহা, বোলা। আহোঁতে ৰাতি হ'ব পাৰে, কৈ থলোঁ। যাওক, আহিবই নালাগে, আহোঁতে দেৰি হ'ব, ময়ো যাম পাছে পাছে। কিন্তু কিহত যাম? অহ, পইচা আছে নহয় এখেতে থোৱা, গাড়ীখন ভাড়া কৰি লৈ যাম। আকৌ চুৰ কৰিব মানে? নোৱাৰে, ঘৰ কি হাৱাত বনিব, এবাৰ ইটা বালি চুৰ কৰিব। কিন্তু কিহত যাম? অহ, পইচা আছে নহয় এখেতে থোৱা, গাড়ীখন ভাড়া কৰি লৈ যাম। হেল্ল', অ দাদা, মই পালোহি। কি খবৰ পাইছা? ক'ত? তুমি যাব পাৰিবা নেকি এতিয়া? অঁ, অফিচতে আছা। ঠিক আছে দিয়া, ময়ে যাম। অ' শুনাচোন, মোৰ হাতত মানে পইচা নাই। তোমাৰ হাতত পইচা আছে যদি 2000 টকা পঠাই দিবাচোন, আৰু দেউতাক নক'বা কিন্তু, নহ'লে আকৌ দেউতাই গম পালে তোমাকো গালি দিব মোৰ লগত সময় আৰু পইচা খৰচ কৰিছা বুলি। হ'ব দিয়া, মই যাওঁ। মামী, ক'ত আছিলা তুমি ইমান দিন? তোমাক বিচাৰি গোটেই ঘৰৰ মানুহে হাইৰাং কৰি ফুৰিছে। ধন, মোৰ এতিয়া অলপ দৌৰাদৌৰি লাগিছে, মই যাওঁ, পিছত ক'ম। আৰে, এইটো আকৌ কেনেকুৱা ধৰণৰ ষ্টাইল? তোমাক বিচাৰি গোটেই ঘৰৰ মানুহে হাইৰাং কৰি ফুৰিছে আৰু তুমি এতিয়া কৈছা তোমাৰ দৌৰাদৌৰি? দৌৰাদৌৰি লাগিছে কাৰণে কৈছো ধন, আৰু কথা সুধি নাথাকিবা, মই যাওঁ। আৰে, আৰু মই ঘৰলৈ আহিছিলোঁ বুলি কাকো নক'বা, মোৰেই শপত।
নকবা কিন্তু কি কৰিবলৈ গৈছা সেইটোতো কৈ যোৱা, মই তোমাক সহায় কৰিম। নালাগে, মোক আৰু সহায় নালাগে, যি কৰিম মই অকলেই কৰিম। তুমি খালি মই ঘৰলৈ আহিছিলোঁ বুলি কাকো নক'বা। এখেতে মানে পইচাবোৰ ক'ত? ও কবি, কেনেকে কৈছা? তোমাৰ হাতত 500 টকা এটা হ'ব, চা কেনেকৈ দম দিয়ে। মানুহজনে মানে ঘৰত পইচা এটাও থৈ যোৱা নাই, এসবক পইচা বিচাৰি মানে সন্মান শেষ কৰিব লগা হৈছে। কুন্দুৰ গাঁৱত হাত দিবলৈ অহা হৈছে নেকি? গম পোৱাবলৈ হ'লে কিবা এটা মেনেজ কৰিবই লাগিব। বাইদেউ, অ বাইদেউ, আছেনে? কোননো? বহাচোন, মই পাকঘৰত। এই আহ পাকঘৰলৈ। অঁ, মাইকী মানুহক জেকাবলৈ পাকঘৰটোৱেই বেষ্ট। বল, সেইটো হয়। বল, অঁ তহঁত খবৰ এটা দিওঁ বুলি আহিলোঁ। তহঁতৰ আৰু কোনো খবৰ শুনিবলৈ মোৰ মন নাই, যা। খং আও আপুনি আমাকহে কৰিব পাৰে। আমি কিন্তু আজি মিছা কথা কোৱা নাছিলোঁ। লোকৰ বুঢ়াই এজনী মিছা বদনাম বুলি এটা মিছা কোৱা নাই বুলি ক'বলৈ আহিছ? কোনে ক'লে মিছা? নিজেই গৈ ঘৰত চাই আহিছোঁ, কাবেই নাই, ঘৰটো কোনেও গম নাপায়। আকৌ এতিয়া মিছা কথা ক'লি ন? অশান্তি হেয়া অপায়, মিছা কথা কৈছো যদি নিজে এপাক চাহ হওকগৈ, কাবেই ঘৰত নাই। নাই মানে কালিৰ পৰাই নাই। বিশ্বাস হোৱা নাই যদি বলক চাহ হোগে, আমিও যাম। সেইজনীয়ে গাঁৱৰ নাট কাণ কাটিলে, বৰ লাজ পাইছো দেই। মই হবলা কম পাইছো, আমাৰ এখেতে যে এতিয়া ঘৰত মোক বিশ্বাসেই নকৰা হ'ব। আই মা, বল যাওঁগে। অঁ বল, বৌ পাৰিলে খবৰ এটা লৈ আহিব, আমি সঁচাই কৈছো নে মিছাই কৈছো নিজে বুজিব। ঐ আহ বৌ, বল। জোনালী, কি সিহঁতৰ কথা শুনি তুমি তালৈ কিয় গৈছিলা? পালানে সন্মান কৰ এতিয়া। আৰে ভৱ মাখনি কথা তেনেকে যায় নেকি? মোক গা বুঢ়ায়ে কৈছিলে। গাঁৱত মানে সকলোৱে জানে, গোটেইখনেই জানে। মানুহবোৰে বাৰু কিয় মিছা কথা তাতে বিশ্বাস কৰে? এইবোৰ চব ভৱ মাখনিৰ চাল, মোকোতো কৈছিল, মই নামানিলো নহয়। গাটো ডাঙৰ কৰিলে নহব, ব্ৰেইনটো ঘটুৱাবা। আমাৰ সৌ গজানবোৰ দেখিছে, চাইজটো সৰু হ'ব পাৰে কিন্তু ব্ৰেইনটো বছ। আমি দুটা ওলাই যোৱাই ভাল হ'ব নেকি? বহুদিন অপাৰেশ্যনো কোৱা নাই ন? আকৌ চুৰ কৰিব মানে নোৱাৰে। ঘৰ কি হাৱাত বনিব, এবাৰ ইটা বালি চুৰ কৰিম। কি ইমান বেয়াকে ক'লে মোক? কিয় ডাঙৰ কলি যা, অনবতে কান্দি আছা কিয়? এইটো চাইজত তোমাৰ কান্দোন নিমিলে তো, পানীও লোৱা নাই, কামো লাগিছে আৰু। কি ক'লি? ৰাতিলৈ ভাত কিহে খোৱাবা? ব্ৰইলাৰ ন? তো কি লাগত এডাল দিছা চাই, এডাল নাখাওঁ। গৰু আনিবলৈ যাওঁ, অঁ আহোঁতে যদি বাইক পাওঁ বাইকত উঠি গুচি আহিম। কিন্তু আপুনি য'ত য'ত চেকিং কৰিছে তাত ফাইন লোৱাতকৈ যদি ইঞ্চুৰেঞ্চ, লাইচেঞ্চ, পলিউশ্যন এইবিলাক বনাই দিয়ে, এপ্লাই কৰি দিয়ে, তেতিয়াহে ভাল হ'লহেঁতেন নেকি কথাটো। তই খোজকাঢ়ি আহোঁতেও যে হেলমেটটো লগাইছ কিয়? হেলমেট গৰু আনিবলৈ যাওঁ, অঁ আহোঁতে যদি বাইক পাওঁ বাইকত উঠি গুচি আহিম। আজিকালি হেলমেট লগা নহয় বাইকত উঠিলে। কি কথা ক'বলৈ আহিছ? বছ কি কৰোঁ কি কৰোঁ, ৰখাওঁ? ৰখাবলৈ কোৱা নাই, তাৰপৰা দা আছে ৰখা। লাইচেন্স আৰু পলিউশ্যন বিচাৰিলে লগত নৰখাই বিপদত পৰিবলৈ খুজিছ কিয়? এই বাইক ৰখাবলৈ কোৱাৰ পাছতো যে বাইক ৰখোৱা নাই। মুনিয়ে আপোনাৰ কথা সুধিছে? অঁ মুনিয়ে আপোনাৰ কথা সুধিছে ন বছ? হ'ব, তেল মাৰিব নালাগে, লাইচেন্স চাওঁ। লাইচেন্স
লাইসেন্স যি আছে থানাতে আছে আমার নহয় চোৱা লাইসেন্স পুলিশৰ এফআইআৰ বুকখনতে থাকে আৰু অভাৰ স্মাৰ্ট দেখাইছ বাইক চলোৱা লাইসেন্স ব্ৰুমকে চলোৱা লাইসেন্সখন নাই চাগে ইয়াৰ ফিটে পাই আধাৰ কাৰ্ডখনে বনোৱা নাই কুকুৰে নাই পলিউশ্যন নাই আচ্ছা ও নাথাকিলে মানে আচ্ছা ন শুনিলে বছ পলিউশ্যন নাথাকিলে আচ্ছা ছাৰে যিটো সুধিছ সিদ্ধাক্ষ ক্ষেত্ৰ কবি কুকুৰ বেছি কথা কৈ ফুটিছ কিয় ছাৰ কওক ইঞ্চুৰেঞ্চ এল আই চি এটা আছিলে এবাৰ প্ৰিমিয়াম দিয়াৰ পিছত বন্ধ এলাহ লাগিল ন বছ বাইকৰ ইঞ্চুৰেঞ্চ নাই চাকি ন বছ মই পতাই আছোঁ ৰ আচ্ছা আপুনি যে ক'লে লেনা জনা কৰি আমি দেখোন পঢ়ি একেলগে মালো খাইছোঁ বহি ফাইন দিব লাগিব কোনটোত কিমান ফাইন জানই নহয় এ ফাইন দিয়াতকৈ বাইকখনে দি দিম বাইকতকৈ ফাইনৰ দাম বেছি ন বছ আইনখন হৈছে বেয়া পোৱা নাই যাদবদা কিন্তু আপুনি য'ত য'ত চেকিং কৰিছে তাত ফাইন লোৱাতকৈ যদি ইঞ্চুৰেঞ্চ লাইচেঞ্চ পলিউশ্যন এইবিলাক বনাই দিয়ে এপ্লাই কৰি দিয়ে তেতিয়াহে ভাল হ'ব নেকি কথাটো এটা জেগাত ফাইন কাটিব আৰু ফাইন কটাৰ পিছত পুৰ মানুহে লাইচেঞ্চ বনাব তহঁতি বেয়া কৰিলি অনুমান কৰচোন দে ফাইন দে নমস্কাৰ ডাঙৰ মইনা আপুনি ভুল কৰিছে আপুনি ভবা ডাঙৰ মইনাটো মই নহয় মই ডক্টৰ নীল কিন্তু এইটো কেনেকৈ সম্ভৱ হ'ব ডাঙৰ মইনাৰ দৰে একেই নাক কাণ চকু মুখ অবিকল ডাঙৰ মইনা ভগৱানে এইবোৰ কি খেলা দেখুৱাইছে খেল নহয় এইটো আপুনি এটা সংযোগ বুলি ক'ব পাৰে এতিয়া চাব আপুনি ভবা সেই ডাঙৰ মইনাৰ চেহেৰাৰ সৈতে মোৰ চেহেৰাটো প্ৰায় একেই পৃথিৱীত বোলে সাতজন একে চেহেৰা মানুহ থাকে মই নহয় বিজ্ঞানে কয় হ'ব পাৰে এক মিনিট তুমি কালি ককাইদেউ ঘৰলৈ গৈছিলা গৈছিলোঁ আপোনাক কোনে ক'লে মোক কোৱাটো বাদ দিয়া তাৰপিছত ক'লৈ গ'লা অঁ তাৰপিছত ক'লৈ গ'লা মানে ৰাতি ক'ত থাকিলা অঁ মোৰ ঘৰত আৰু কাবেৰী কাবেৰী টিকেটৰ লগত কি কথা ঘৰত থাকিব চাগে কালি ৰাতিপুৱাৰে পৰা বোলে কাবেৰী ঘৰত নাই কি অঁ তোমাৰ লগত গৈছিলে নেকি আৰে ভাই অ' খুৰীদেউ এইবিলাক কি কথা কৈছে চাক মই চিধাকৈ কৈছোঁ মোৰ মাইকী মানুহৰ লগত লিংলাং নাই দেই মই কিন্তু মোৰ কামটোহে জানো বছ ৰ'বাচোন তুমি যদি ক'ৰবাত কাম কৰিয়ে থাকা মোৰ ঘৰলৈ কিয় আহিছা মাত্ৰ এদিনৰ কাৰণে এজন মানুহ ইয়াত থ'ব লাগিব মোৰ ঘৰত মানুহ থবা কোন মানুহে আমি এনেকৈ ঠেলি ফুৰিব লাগিব নেকি যেতিয়ালৈকে পুলিচৰ চেকিং নোহোৱা নহয় এইজনক আপোনাৰ ঘৰত ৰাখিবৰ কাৰণে আপোনাক ইয়ালৈ লৈ আহিছোঁ কোনোবাই কোনোবাই মোক কুইন বুলি নামাতেতো স্বাৰ্থপৰ নথকা কুইন বুলিহে মাতে আৰে এইটো অভিজিতা নহয়নে অঁ নীল দেখোন তই ঘৰত কি কৰি আছো হেই পাগল তুই এখন মোৰ ৰিজৰ্ট তই বাৰু মোক এটা সহায় কৰিব পাৰিবি নেকি কি সহায় তোৰ ইয়াৰে এটা ৰুম মোক অলপ দিনত দিব পাৰিবি কিন্তু মই এটা কথা বুজি পোৱা নাই ককাইদেউ ঘৰলৈ নিনি ইয়ালৈ কি মায়া ভরা জীবন বাতর হাহি আরু সকুলু হাত এখনি আহার ঘর মরমর ঘর মরমর ঘর সহযোগ করিলে সফেদ ডিটারজেন্ট ব্র্যান্ড নিউ হনাই আর আনলিমিটেড হ্যালোজেন চেঞ্জেস ফ্রি অন ওয়েঙ্ক অ্যাপ